ফ্ৰেণ্ডছ, আজি এটা নতুন ব্লগ ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। তো আজি আপোনালোকক এখন ঠাই দেখাবলৈ গৈ আছোঁ আৰু সেইখন ঠাইখনৰ নাম হৈছে আপোনাৰ চামগুৰি। তো চামগুৰি কোৱাৰ লগে লগে নিশ্চয় আপোনালোকক নগাঁও চামগুৰি নাম আপোনালোকৰ নিশ্চয় মনত আহিছে। তো আচলতে নগাঁও চামগুৰি নহয়। তো আজি আপোনালোকক শিৱসাগৰ এখন ঠাই দেখাবলৈ গৈছোঁ। তো সেই ঠাইখনেই হৈছে আপোনাৰ চামগুৰি। তো সেই চামগুৰি ঠাইখন আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ। তেনেহ'লে ইণ্ট্ৰডাকশ্যন দিবলৈ আৰম্ভ কৰিলোঁ। তো হেল্ল' ৰাইছ আৰু বন্ধুসকল, এনি ব্লগাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তেনেহ'লে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি আপোনালোকক শিৱসাগৰ এখন ধুনীয়া ঠাই দেখাবলৈ গৈ আছোঁ আৰু সেইখন ঠাই হৈছে আপোনাৰ চামগুৰি। তেনেহ'লে চাওক চামগুৰি ঠাইখননো কেনেকুৱা। লেটছ গ' হেল্ল' ফ্ৰেণ্ডছ, তো এয়া হৈছে আপোনাৰ শিৱসাগৰ চামগুৰি। তো আপোনাৰ চাই আছে বৰ্তমান। তেনেহ'লে আহক চামগুৰি ঠাইখন চাওঁ। আহক দাদা, বুঝা ইউটিউবত যাব, অঁ কাইলৈ চাব পাব। এইফালে পাপা আছে, লক ৰাইট চাইডে এখন গ্ৰিলৰ দোকান। দাদা গাহৰি বেচিছে, বঢ়িয়া। তো দাদাসকল একদম বহি আছে ধুনীয়াকৈ, একদম দোকানৰ ভিতৰতে বহি আছে গৰমৰ কাৰণে। এইফালে ঘৰৰ কামত লাগি আছে পুৰা একদম মিস্ত্ৰী। তো এতিয়া তিনিআলি আহি পালোঁ। তো লেফ্ট চাইডে গ'লে মৌৰা বজাৰ নেকি এখন ঠাই পায়। কলেজ নিশ্চয় ছুটি হ'ল চাগে এতিয়া। তো ল'ৰা ছোৱালীসকল ওলাই আহিছে এতিয়া বাহিৰলৈ, এতিয়া ঘৰমুখী হ'ব চাগে নিশ্চয় তেওঁলোকে।
তো ফ্ৰেণ্ডছ আপোনালোকে চাই আছে, এখন হৈছে শিৱসাগৰ এখন ধুনীয়া ঠাই সামগুৰি। তো বৰ্তমান আপোনালোকে দেখি আছে ফ্ৰেণ্ডছ, তো বজাৰ বহা নাছিলে, অলপ দেৰিকৈ বজাৰ বহিছে। তো এয়া চাওক, কাৰণ আজি ৰদটো বহুত মানে বেয়াকৈ ওলাইছিলে ৰদ, বহুত গৰম। তো এতিয়া লাহেকৈ তেওঁলোকে বজাৰৰ যিবোৰ সামগ্ৰী তেওঁলোকে লৈ আহিছে। বোলে ককাইদেউ ভৰি আছে, ভালে আছে, গ'ল নিম ধুনীয়া। এই লেটেকু ককা, লেটেকুয়া হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে বজাৰ নিশ্চয় দেখিলে। এয়া আপোনাৰ সোমবাৰ আৰু শনিবাৰ দিনটোত এই বজাৰখন বহে। তো এয়া আছিলে আপোনাৰ শিৱসাগৰ সামগুৰি ঠাইখন, আপোনালোকে নিশ্চয় চালে, মই দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক। তো ঠিক আছে, তো হেল্ল' ফ্ৰেণ্ডছ, তো আজিলৈ ভিডিঅ' ইমানেই আছিলে আৰু আপোনালোকে নিশ্চয় দেখিলে এয়া আছিলে আপোনাৰ শিৱসাগৰ সামগুৰি ঠাইখন। কেনেকুৱা লাগিল নিশ্চয় জনাব কমেণ্ট কৰি, লগতে আপোনাৰ লাইক কৰিবলৈ নাপাহৰিব মোৰ এই ভিডিঅ'টো। তো নেক্সট ভিডিঅ'ত লগ পাই আছোঁ, চ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই। চ' আপোনালোকে নিশ্চয় চাব ভিডিঅ'টো, লাগিলে শ্বেয়াৰ কৰি দিব। এয়া আছিলে আপোনাৰ সামগুৰি ঠাইখন, মানে শিৱসাগৰ সামগুৰি। তো ঠিক আছে, এদিন নিশ্চয় নগাঁও সামগুৰি ভিডিঅ' দেখাম আপোনালোকক। তো ঠিক আছে, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আৰু বেলেগ বেলেগ ভিডিঅ' আহি আছে। তো এইফালে লগত পাপা আহিছিলে, তো পাপাৰ লগতে ভিডিঅ' বনাই আছোঁ। তো পাপা আমাৰ লগত চাহটো হয় থিয় দি আছে একদম প্ৰথম পৰা, মানে আৰম্ভণিৰ পৰা। তো শেষলৈও একদম পাপা মোৰ লগত থাকিব, য'তে যাওঁ তাতে যাব আৰু ধুনীয়াকৈ ভিডিঅ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ ওচৰলৈ আনিম। তো নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। চ' এনি ব্লগাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব, ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি থাকিব। তো নেক্সট ইউটিউবতো আপডেট আহি থাকিব। ঠিক আছে, বাই বাই, ঘৰলৈ যাওঁ এতিয়া।